নমস্কার, আপনি চাই আছে বিয়লির খবর। মই জয়ন্ত মাধব গোস্বামী। প্রথমে জনাও AMCHৰ তেজৰ দালালীৰ খবৰ। দালাল ৰাজ, অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালত দালাল ৰাজ। ইয়াত চলি থকা দুষ্ট চক্ৰৰ বাতৰিয়ে উন্মোচন কৰিছে চিকিৎসা মহাবিদ্যালয়খনৰ ভিতৰ চৰাৰ পৰিৱেশ। অসম চিকিৎসা মহাবিদ্যালয়ত মহিলাৰ ৰূপত দালাল ধৰা পৰিছে ইতিমধ্যে। ছিকিউৰিটি গাৰ্ডে ধৰা পেলালে দালালি কৰা এগৰাকী মহিলাক। AMCHৰ সমীপৰ এটা লেবৰেটৰীৰ কৰ্মচাৰী মহিলাগৰাকী। অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ ইটোৰ পিছত সিটো কাহিনী পোহৰলৈ আহিছে। চিকিৎসা মহাবিদ্যালয় হাস্পাতালখনৰ কেজুৱেলিটি, অধিকাংশ বিভাগ, OPD ইত্যাদি চলে পোষ্ট গ্ৰেজুৱেশ্যনৰ শিক্ষাৰ্থীৰ দ্বাৰাহে। জ্যেষ্ঠ তথা অভিজ্ঞ চিকিৎসক অবিহনে চলিছে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়। অসম চিকিৎসা মহাবিদ্যালয়ত চলি থকা দালাল ৰাজ বন্ধ কৰাৰ দাবী জনাইছে সচেতন মহলে। ইয়াকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে হাস্পাতালখনৰ ভিতৰ চৰাত। এই অভিযোগ উত্থাপন হোৱাৰ পিছতে অসন্তুষ্ট হৈছে অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ একাংশ কনিষ্ঠ চিকিৎসক। পূৰ্বৰে পৰা বহুকেইটা অভিযোগ আছিল অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ বিৰুদ্ধে। একাংশ ব্যক্তিগত লেবৰেটৰীৰ পৰা এই দালাল ৰাজ চলি আহিছে, য'ত নেকি হাস্পাতালখনৰ চিকিৎসা মহাবিদ্যালয়খনৰ একাংশ কৰ্মচাৰী, একাংশ চিকিৎসক জড়িত থকাৰ দৰে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। সাধাৰণ ৰোগীসকলক, ৰোগীৰ অভিভাৱকসকলক এনেদৰে লুটি পুতি খাইছে এই দালাল চক্ৰই। পেথলজিকেল বিভিন্ন টেষ্টৰ নামত এনেদৰে প্ৰলোভন দি ব্যক্তিগত লেবৰেটৰীসমূহলৈ লৈ যায় ৰোগী তথা আত্মীয়ক, আৰু বহু টকাৰ মূল্যত পৰীক্ষা কৰিবলগীয়া হয় ৰোগীসকলে। আৰু এই দালাল চক্ৰৰ এগৰাকী সদস্যক, এটা ব্যক্তিগত লেবৰেটৰীৰ এগৰাকী মহিলা কৰ্মচাৰীক ইতিমধ্যে জালত পেলাবলৈ সক্ষম হৈছে। কৰ্মৰত ইণ্টাৰ্ণশ্বিপ এতিয়া ক'লে মানে তেওঁলোকে ষ্ট্ৰাইক কৰিলে নহ'ব, যিটো সঁচা কথা কৈ আছোঁ মই। ইণ্টাৰ্ণশ্বিপ আৰু PG ষ্টুডেণ্টে মেডিকেল কলেজৰ কেজুৱেলিটি চলায়। মেডিকেল কলেজত এটা ৱাৰ্ড OPD চলাই আছে, য'ত সাধাৰণতে প্ৰফেচাৰে চলাব লাগে। আজি তেওঁলোকক মেনিপুলেট কৰি আছে কোনে জানেনে? প্ৰাইভেটৰ লেবৰেটৰীয়ে। প্ৰাইভেট লেবৰেটৰীয়ে আজি লেবৰেটৰী টেকনিচিয়ানক আৰু তেনেকুৱা আপোনাৰ ছাত্ৰক, তেনেকুৱা কৰ্মৰত ষ্টুডেণ্টক তেওঁলোকে ওচৰৰ ধাবাবিলাকলৈ লৈ যায়। ৰাতি ৰাতি মদে ভাতে খুৱাই পাৰ্টি দিয়ে, পাৰ্টি দি তেওঁলোকক তাৰ বিনিময়ত তেওঁলোকে ৰেফাৰেল কৰে। এতিয়া মোৰ ওচৰত এনেকুৱা তথ্য আহিলে, লেবৰেটৰীয়ে কমিছন কেনেকৈ দিয়ে? এখন নাই, মোৰ ওচৰত প্ৰায় 15-20খন কাগজ আছে তেনেকুৱা, 2-3টা লেবৰেটৰী। তেওঁলোকে এটা ৰেফাৰেল বাই AMC ডক্টৰ। মই মেডিকেলৰ প্ৰিন্সিপালক ক'লোঁ, এইটো কি অৰ্থ? আজি যে লেবৰেটৰী এখনে যে ৰেফাৰেল বাই AMC ডক্টৰ বুলি যে লিখি দিলে, লিখি দিয়াৰ অৰ্থ কি? এইটো এনকোৱাৰী কোনে কৰিব লাগে? মই কৰিব লাগে নে DC কৰিব লাগে? এইটোতো অথৰিটিয়ে কৰিব লাগে। AMCHৰ তেজৰ দালালত জড়িত 3 অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ কৰা 3 দালাল ব্যক্তিগত লেবৰেটৰীৰ কৰ্মচাৰী। এই কথা জানিবলৈ দিয়ে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই, ৰোগীৰ পৰীক্ষা ব্যক্তিগত লেবৰেটৰীত কৰিবলৈ প্ৰৰোচিত কৰিছিল 3 দালালে। শেহতীয়াকৈ 6টা তেজৰ দালালক AMCHৰ নিৰাপত্তাৰক্ষীয়ে হাতে লোটে কৰায়ত্ত কৰিছিল। AMCHৰ বাহিৰে অন্য মেডিকেল কলেজত কোনো লোকে দালালি কৰা তথ্য পালে স্বাস্থ্য বিভাগে গ্ৰহণ কৰিব কঠোৰ ব্যৱস্থা। এই কথা উল্লেখ কৰিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। গোটেইখিনি চৰকাৰৰ দৃষ্টিগোচৰ হৈছে, আৰু জিলা উপায়ুক্তকে ধৰি জিলাৰ আৰক্ষী অধীক্ষক, মেডিকেল কলেজৰ প্ৰিন্সিপাল, ছুপাৰিণ্টেণ্ট আৰু সংশ্লিষ্ট সকলোৰে সহযোগত যিখিনি লোকে ইয়াত অবৈধভাৱে তাত যিকোনো কামত জড়িত হৈছিল, তেওঁলোকক ইতিমধ্যে তাৰ পৰা উচ্ছেদ কৰা হৈছে, আৰু লগতে 3জনক ইতিমধ্যে গ্ৰেপ্তাৰো কৰা হৈছে। গোটেইখিনি এতিয়া নিয়ন্ত্ৰণৰ ভিতৰত আছে, আৰু পৰৱৰ্তী সময়ত আমি তাত কিছু বিকল্প ব্যৱস্থাও গ্ৰহণ কৰিছোঁ, যিখিনি ব্যৱস্থাৰ কাৰণে ৰাইজে কোনো তেনেধৰণৰ মানুহে ওচৰলৈ কাষ চাপিব লগা নহয়, সেই সকলো ব্যৱস্থা লোৱা হৈছে। ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। জেছিম, এই বাতৰি আপুনি সবিস্তাৰে আমাক জনাই আহিছে যে শেহতীয়া কিছু আপডেট, এইবাৰ এগৰাকী মহিলা দালালক নিৰাপত্তাৰক্ষীয়ে হাতে লোটে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে। উত্তৰ পূৰ্বাঞ্চল তথা অসমৰ, উজনি অসমৰ এইখন আগশাৰীৰ চিকিৎসা মহাবিদ্যালয়ত আচলতে চিকিৎসা সেৱাৰ নামত কি চলিছে, সকলোৰে চকু কপালত তুলিছে এই কাণ্ডই। লগতে আন বহু অকথিত কাহিনীও সন্মুখলৈ আহিছে। জ্যেষ্ঠ চিকিৎসকৰ অভাৱ এতিয়া মেডিকেল কলেজখনত।
হয় জয়ন্ত, আজি এই যে যে ঘটনা চলি আছে সেই ঘটনার ক্রমান্বয়ে প্রত্যেকটা দিনত এটা এটা অগ্রগতি হয়ে আছে, আর আজি এগারী মহিলা যীগী এই দালাল চক্রের জড়িত বলে অভিযোগ উঠিছে, আর সেই মহিলাগুলি ইতিমধ্যে করায়ত্ত করে আরক্ষীক গতাই দিয়া হয়েছে, আর সেই মহিলাগুলি নিজে কিন্তু স্বীকার করেছে যে এখন চিকিৎসা মহাবিদ্যালয়ের গাতে লাগি থাকা কোনোবা এখন পেথলজিক্যাল ল্যাবরেটরির কর্মচারী। আর আটাইতো বিস্ফোরক কথাটো হল এতিয়ার নহয়, আজি দুবছর ধরে সেই ল্যাবরেটরিখনত কাম করে, আর দুবছরে এনে ধরনের ল্যাবরেটরিয়ে তার বিনিময়ে 6,000 টাকা প্রদান করে। সহজ সরল মানুষ যীগী মহিলাক ধরেছে কিন্তু স্বীকার করেছে, আরক্ষীর প্রথম প্রিলিমিনারি যে ইনভেস্টিগেশন তাত আর মহিলা যীগী ধরেছে স্বীকার করেছে, কৈছে যে মোক 6,000 টাকা মাহিলি প্রদান করা হয়, সেটো ল্যাবরেটরিখনত কাম করা হিসাবে। কিন্তু কাম কি হয়েছে যে চিকিৎসা মহাবিদ্যালয়লৈ অহা রোগী সকলক তেখেতসকলে পরীক্ষা নিরীক্ষার বাবে ভিতরপা মাতি আনি সেই পার্টিকুলার ল্যাবরেটরি বা তার আশে পাশে থাকা ল্যাবরেটরি সমূহ গতায়, মানে প্রথমতে নিজের ব্যক্তিগত যখন ল্যাবরেটরি কাম করে তাতে সেই রোগীজনক লৈ যায়। একই কথা কিন্তু মহিলাগৰাকী আৰু কিছুমান বিস্ফোরক তথ্য আরক্ষীর ওসর খবর দিয়ে আমি জানিবলৈ দিছে বুলি আমি জানিব পাৰিছো। এক সূত্র মতে মহিলাগৰাকীয়ে কিন্তু 8খনকৈ ল্যাবরেটরির কথা কৈছে চিকিৎসা মহাবিদ্যালয়ের চৌপাশত থাকা, আর সেই 8খনকৈ ল্যাবরেটরিক এনেদরে নিয়োগ করা আছে দুজন তিনিজনকৈ এনে ধরনের লোক। এই সকল দালালক 6,000 টাকা দিয়া হয় দালাল রাজ করার বাবে, কিন্তু জেসিম যে সংশ্লিষ্ট ল্যাবরেটরি সমূহের নাম উল্লেখ করা হয়েছে সেই ল্যাবরেটরি সমূহ এটা তদন্তর আওতলৈ আহিবনে নাই, নে কেবল দালাল সকল করায়ত্ত করিয়েই দায়ী সামরিব? নয় স্যার জয়ন্ত, প্রথম কথা হল ডিব্রুগড় জিলা প্রশাসন, জিলা প্রশাসনতকৈ আটাইতকৈ গুরুত্বপূর্ণ কথাটো হল জয়েন্ট ডাইরেক্টর হেলথ জিলা যুটিয়া স্বাস্থ্য সঞ্চালকর যে কার্যালয় যীগী যুটিয়া স্বাস্থ্য সঞ্চালক বহি আছে, মই নিজেই ওসর এই ঘটনাবুর অহার পশত পোহর লওয়ার পশত সুদিবলে গেছিল, যুব উত্তর দিলে ক্যামেরা আগত একো নকয়। কালি ডেপুটি কমিশনার এখন জিলা আয়ুক্তর এখন গুরুত্বপূর্ণ বৈঠক হয়েছে, বৈঠকত সোধা হয়েছে যে আপনি কেখন ল্যাবরেটরি আছে সেই বিষয়ে সঠিক কব নোৱাৰা বুলি আমি জানিব পাৰিছো। তারপরে লাইসেন্সের ক্ষেত্রে জয়ন্ত এখার কথা আমি আমি আমার আমার হাতলৈ আহিছে, আমার তথ্য আমার পাইছো আমি যে পেথলজিক্যাল যে লাইসেন্স থাকে সেই লাইসেন্স সেই অনুজ্ঞাপত্র হলেহে আসলতে এখন ল্যাবরেটরি খুলিবলৈ অনুমতি পাব পারে। কিন্তু সেই ল্যাবরেটরি ডিব্রুগড়ত যদি যুটিয়া স্বাস্থ্য সঞ্চালকর কার্যালয়ে দিছে যে 52খন এনে ধরনের ল্যাবরেটরি বর্তমান ডিব্রুগড় শহরত আছে, যদি আছে তেনেহলে আমি জানিব পাৰিছো যে পেথলজিক্যাল লাইসেন্স থকা কিন্তু প্র্যাকটিস করে থাকা মানুষের সংখ্যা মাত্র 10জন, তেনেহলে 10গৰাকী মানুষে 52খন ল্যাবরেটরি কেনেদরে নিয়ন্ত্রণ করে আছে সেটা কিন্তু বিস্ফোরক তথ্য। পরবর্তী প্রতিবেদনত আমি এইবর ফাদিল করবলৈ সক্ষম হম, আর যুটিয়া স্বাস্থ্য সঞ্চালকর কার্যালয়টো কিন্তু রহস্যর আবর্তন, এইবর সালে ওপেন ওলাই থাকে প্রমাণ হয়ে থাকে যে যুটিয়া স্বাস্থ্য সঞ্চালকর কার্যালয় হয়তো তেওঁলোক কথা জেসিম যে অপ্রিয় হলেও এই কথা সত্য যে একাংশ ল্যাবরেটরির সঙ্গে চিকিৎসকর কমিশনের অঙ্ক থাকে, এয়া অপ্রিয় হলেও সত্য, গতি সেই আশীর্বাদতে এনে ধরনের এটা রঘুমলার দরে গড় লৈ উঠিছে নাকি AMCHর চৌপাশে এই সমূহ ল্যাবরেটরি? হয় নিশ্চয় কব লাগিব, আজি যীগী মহিলা আটক হয়েছে মহিলাগুলি কিন্তু চিকিৎসা মহাবিদ্যালয়ের ভিতর চরার বহু কথা আরক্ষীর আগত প্রারম্ভিক তদন্তত কিন্তু কৈছে চিকিৎসকর নাম লওয়া বুলিও চিকিৎসক একাংশ চিকিৎসকে সহায় করে প্রেসক্রাইব করে বলে কোয়াও কথা মুখত এই মহিলাগুলির মুখত কিন্তু ওলাইছে বলে আমি জানিব পাৰিছো। সেয়া কিন্তু আটাইতকৈ বিস্ফোরক তথ্য এইখিনি সময়ত চিকিৎসা মহাবিদ্যালয়ের যীগী অধীক্ষক প্রশান্ত দিহিঙ্গিয়াক, চিকিৎসক প্রশান্ত দিহিঙ্গিয়াক আমি লগ পাইছিল, কিন্তু গোটেই কথাবর নাকচ করা নাই, কৈছে যে এনেকা ধরনের যদি আছে ক্রাইম হয়েছে তেনেহলে তার ব্যবস্থা লব লাগিব, আমি ইনিশিয়েটিভ লৈছো। কিন্তু কথাটো হল চিকিৎসা মহাবিদ্যালয়ের অধ্যক্ষগৰাকে খুদ নিজে কিন্তু এইবর কথারপা আতরি যা নাই, কৈছে হব পাৰে। আৰু এখার কথা চিকিৎসা মহাবিদ্যালয়ের চৌহদত আজি এভেকশন চলিছে, এভেকশনত বিভিন্ন ব্যবসায় প্রতিষ্ঠান কৈছে যে মাদক দ্রব্য অধীক্ষকগৰাকী নিজে স্বীকার করেছে, আমি সেই সাক্ষাৎকারও লৈছো এক্সক্লুসিভ, আর কৈছে যে মাদক দ্রব্য সেবনের বিভিন্ন বেহা চিকিৎসা মহাবিদ্যালয়ের চৌহদর ভিতর আছে, এইবর কেনে ধরনের পরিচালিত হয়ে আছে, কোনে পরিচালনা করে আছে, ইমান সহজে এখন এডমিনিস্ট্রেটিভ একটা এডমিনিস্ট্রেটিভ বিভাগ আছে, গোটেই বিভাগটো চোয়া চিতা করার পাশতো চিকিৎসা মহাবিদ্যালয়ের চৌপাশে কেনে ধরনের মাদক দ্রব্যর দোকান চলে, কেনে ধরনের মাদক দ্রব্য বেহা চলে বা অন্য ব্যবসায় প্রতিষ্ঠান, এভেকশনের ভিজুয়েলও আমার ওসব আছে, সেই গোটেই সময় কিন্তু আজি করা হয়েছে। আজি ডিব্রুগড় বরবারী যে আউটপোস্ট পড়ে যেটা চিকিৎসা মহাবিদ্যালয়ের সমীপর আউটপোস্ট, আউটপোস্টর যীগী আই সি আছে আমাকে কৈছে যে মানে আজি দিনটো 9 ঘন্টা কাম করলো, গোটেই দোকান পোহার ভাঙিলো,
অবৈধভাবে চলা, অবৈধভাবে চলা ডাঙর ডাঙর ব্যবসায় প্রতিষ্ঠান গেলামারি গ্রোসারি আইটেমর, গেলামালর গ্রোসারি আইটেমর দোকান পর্যন্ত তাদের গড় লো উঠেছিল, সেইবর কিন্তু অবৈধ আসে। এই গোটেই নেক্সাসটোর অকল কেবল লেবরটোর এই গোটেই প্রসঙ্গটা চালে দেখা যায় যে গোটেইটো একটা যুটিয়াভাবে চলাই থাকা কোনো একটা আশীর্বাদ পুষ্ট এক শক্তির একাংশ। অবৈধ দোকানত উচ্ছেদর হাতুরা পড়িল, প্রশাসনের হাতুরা পড়িল, কিন্তু তাত বাসি বাসি রক্ষা করা হল সেই ল্যাবরেটরি সমূহ, যিসমূহ ল্যাবরেটরির পর এই দালালরা চলি আহিছে এ এম সি এইচত। দৃষ্টি রাখব আপনি জেসিম, সমগ্র বিষয়টির উপর আমি পরবর্তী সময় প্রতিটি আপডেট জানাই যাম। এ এম সি এইচর ভিতরচরা চলি থাকা এই অকথিত কাহিনী উন্মোচিত হয়েছে আমার সাংবাদিকর অনুসন্ধানত। ইতিমধ্যে ছটাক দালালক করায়ত্ত করা হয়েছে। স্বাস্থ্যমন্ত্রী কেশব মহন্ত কৈছে যে এনেকুৱা ধৰণৰ তথ্য লাভ করলে কঠোর শাস্তি বিহা হব। এতিয়া পরবর্তী সময়ত কি শাস্তি বিহা হয় সেয়া হব লক্ষণীয়। পরবর্তী খবর, বিজেপিয়ে নিষিদ্ধ করিব আর এস এসক। ইন্ডিয়া এলায়েন্সের নেতা সকলে মুম্বাইত সম্বোধন করা এখন সংবাদ মেলত শিবসেনার উদ্ধব থাকরে গোটর নেতা উদ্ধব থাকরে বিজেপির বিরুদ্ধে আনিলে এই গুরুতর অভিযোগ। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে উদ্ধব থাকরে গোটক নকল শিবসেনা বলে কটাক্ষ করার প্রত্যুত্তর দিয়ে উদ্ধব থাকরে কলে প্রধানমন্ত্রী আজি আমাক নকল বলে কৈছে, কাইলৈ আর এস এসকো নকল বলে কব। একে সময়তে উদ্ধব থাকরে বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার এক ভাষ্যক লো বিজেপিয়ে আর এস এসক নিষিদ্ধ করব বলে মন্তব্য করে। জে পি নাড্ডায় বর্তমান বিজেপিক আর এস এসর প্রয়োজন নাই বলে মন্তব্য করেছিল। সেই মন্তব্যরে আঁত ধরে উদ্ধব থাকরে কলে বিজেপিক এতিয়া কাকো নালাগে, আর এস এসকো নিষিদ্ধ করব বিজেপিয়ে। और मुझे तो अभी आरएसएस को खतरा महसूस हो रहा है मुझे, क्योंकि आरएसएस को वो उसके ऊपर वो बंदी लगाएंगे। मैं जर का थे अस म्हणतात कि राम मंदिर और थी कांग्रेस बुलडोजर चलाएगी तो आरएसएस पर बैन भाजपा लगाएगी। मुझे भी उन्होंने नकली संतान कहा है, तो क्या जो उनके अगल बगल में सारे लोग बैठे थे उनको उनका ये सब ज्याला मराठीत अकलेचे तारे म्हणतात, पण मी म्हणणार नाही, कारण तारे दाखवायला सुद्धा अक्कल असावी लागते, त्यांना अक्कल नाही आहे, कारण ते मला नकली म्हणतात, म्हणून मी त्यांना बेअकली म्हणतोय। तो उनको ये मंजूर है, कुछ भी बघते जा रहे। और जैसे वो जो कह रहे हैं कि इंडिया आघाड़ी की सरकार आएगी तो कांग्रेस राम मंदिर पर बुलडोजर चलाएगी, ये होगा नहीं। पहले तो हमारी सरकार राम मंदिर का काम पूरा करेगी, जो उन्होंने आधा अधूरा किया है वो तो पूरा करेगी। প্রেমিকাক হত্যা করে থানাত আত্মসমর্পণ প্রেমিকর, এই ঘটনা সংঘটিত হয়েছে কামরূপর নলবাড়ী সীমান্তত। রঙিয়ার তুলসীবাড়ির মাহতলির যুবক তফিকুল আলিয়ে প্রেমিকা সানিয়ারা বেগমক নৃশংসভাবে হত্যা করে নোনা নৈত পেলাই থ দিয়ে মৃতদেহ। উল্লেখযোগ্য যে মাজনিশা নোনা নৈর মথাউরির উপরতে যুবতীগীক হত্যা করেছিল তফিকুল আলিয়ে। শুকুরবারে নিশা যুবতীগীক পলুয় আনিছিল প্রেমিক তফিকুলে, কিন্তু হঠাৎ কোনো কথাক লৈ তর্কাতর্কি হয়েছিল দুয়োরে মাজত। খঙত অগ্নিশর্মা হয়ে ডিঙি চেপি হত্যা করে যুবতীগীক। ইফালে অভিযুক্ত তফিকুলক অনার পিছতে উত্তপ্ত হয়ে পড়ে রঙিয়া আরক্ষীর থানা। শতাধিক লোকে হত্যাকারীক ফাঁসির দাবি উত্থাপন করে পরিস্থিতি অধিক উত্তাল করে তোলে, আনকি আরক্ষীর সঙ্গে একাংশ রাইজর হতাহতিও সৃষ্টি হয়। ইতিমধ্যে কামরূপর নলবাড়ী সীমান্ত নোনা নৈর সমীপর সানিয়ারা বেগমর মৃতদেহ উদ্ধার করেছে আরক্ষীয়ে। মথাউরির পারত যুবতীগীর এটা রঙা রঙর বেগ স্যান্ডেল উদ্ধার করা হয়। ইতিমধ্যে মৃতদেহটি উদ্ধার করে মনোনত পরীক্ষার বাবে প্রেরণ করে আরক্ষীয়ে। হালোয়ারটোয়ে সোয়ালটোয়ে পেকেরলা লই যাম বলি কইল, আহিল আহি ফেলে তো আমি তো রাতে গম পাওয়া নাই, রাতেপুয়াহে গম পাইছো, আনি ফেলে এতে মার্ডার করে দিলে। আহি ফেলে এতে পালো, এতে ডেড বডি এতে মথারি কাখত ইয়াতে এলোকে হেৰি কৰিছে, কৰাৰ পিছত এবাৰ চুচুৱাই নিপিনে সেই পানীত পেলাইছে। এতিয়া পুলিচ সহকারে প্রশাসন সহকারে আমি তারপরা ডেড বডিটো উদ্ধার করা হৈছে, বর্তমান ইয়াতে আছে। কিৰ্গিস্তানত সংকটত পৰিছে ভাৰতীয় শিক্ষার্থী।
কিৰ্গিস্তানত এতিয়া সংকটত ভুগিছে ভাৰতীয় শিক্ষাৰ্থীসকল, নিৰাপত্তাহীনতাত ভুগিছে শিক্ষাৰ্থীসকলে। দেশখনৰ ৰাজধানী চহৰ বিছকেকত ভাৰত, পাকিস্তান, বাংলাদেশৰ শিক্ষাৰ্থীৰ ওপৰত হঠাৎ চলিছে আক্ৰমণ। বিছকেকত অধ্যয়ন কৰি থকা মূলত বিদেশী শিক্ষাৰ্থীৰ ওপৰত স্থানীয় লোক আৰু দুষ্কৃতিকাৰীয়ে আক্ৰমণ চলাইছে। কিৰ্গিস্তানত দুষ্কৃতিকাৰীয়ে মূলত ভাৰত, পাকিস্তান আৰু বাংলাদেশৰ শিক্ষাৰ্থীক আক্ৰমণৰ লক্ষ্য কৰি লয়। ভাৰত, পাকিস্তান, বাংলাদেশৰ শিক্ষাৰ্থীয়ে বাহৰ পাতি থকা হোষ্টেলসমূহত চলিছে এই আক্ৰমণ। ভাৰতৰ শিক্ষাৰ্থীয়ে মূলত চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰিবলৈ যায় কিৰ্গিস্তানলৈ। সেয়ে বিছকেকত থকা চিকিৎসা মহাবিদ্যালয়খনৰ শ্ৰেণী কোঠাটো কিৰ্গিস্তানৰ এইসকল লোকে আক্ৰমণ কৰে। শুকুৰবাৰে হোৱা এই আক্ৰমণৰ ফলত এতিয়ালৈ 17 গৰাকী ভিন্ন দেশৰ শিক্ষাৰ্থী আহত হোৱাৰ খবৰ পোৱা হৈছে। আহতসকলৰ অধিকাংশই পাকিস্তানৰ শিক্ষাৰ্থী বুলি জানিব পৰা হৈছে। আনহাতে হঠাতে হোৱা আক্ৰমণৰ বাবে উৱাদি হেৰুৱাইছে ভাৰতীয় শিক্ষাৰ্থীসকলে। বিছকেকত থকা ভাৰতীয় দূতাবাসে শিক্ষাৰ্থীসকলক বাহিৰলৈ নোলোৱাকৈ থাকিবলৈ পৰামৰ্শ দিছে, আহ্বান জনাইছে। ভাৰত চৰকাৰে সমগ্ৰ বিষয়টোৰ ওপৰত চকু ৰাখিছে বুলিও প্ৰকাশ কৰি শিক্ষাৰ্থীসকলক দূতাবাসৰ সৈতে যোগাযোগত থাকিবলৈ আহ্বান জনাইছে। লগতে দূতাবাসে 24 ঘণ্টা খোলা থকাকৈ এটা হেল্পলাইন নম্বৰো মুকলি কৰিছে। যিকোনো অসুবিধাৰ সন্মুখীন হ'লে এই হেল্পলাইন নম্বৰত যোগাযোগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। নম্বৰটো হৈছে 0555-71-0041। আমি পুনৰ জনাইছোঁ, 24 ঘণ্টাই সক্ৰিয় হৈ থকা এটা হেল্পলাইন নম্বৰ 0555-71-0041। এই নম্বৰত যোগাযোগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। বিছকেকত থকা ভাৰতীয় শিক্ষাৰ্থীসকলক একেটা আহ্বানকে জনাইছে বিদেশ মন্ত্ৰী এছ জয়শংকৰে। আনহাতে ৰাজধানী চহৰখনত থকা পাকিস্তানৰ দূতাবাসেও চিকিৎসা মহাবিদ্যালয়ৰ কেইবাটাও হোষ্টেল, ব্যক্তিগত হোষ্টেলত থকা ভিন্ন দেশৰ শিক্ষাৰ্থীক লক্ষ্য কৰি আক্ৰমণ সংঘটিত হোৱা বুলি প্ৰকাশ কৰিছে। এই হোষ্টেলসমূহত মূলত ভাৰত, পাকিস্তান আৰু বাংলাদেশৰ শিক্ষাৰ্থী আছিল বুলিও পাকিস্তান দূতাবাসে প্ৰকাশ কৰিছে। ইপিনে কিৰ্গিস্তানে বিদেশী শিক্ষাৰ্থীৰ ওপৰত হোৱা এনে আক্ৰমণৰ বাবে দুখ প্ৰকাশ কৰাৰ লগতে ঘটনাৰ উচিত তদন্ত কৰি দোষীক শাস্তি বিহাৰ কথা ঘোষণা কৰিছে। আহত শিক্ষাৰ্থীসকলক চিকিৎসাৰ ব্যৱস্থা কৰাৰ কথাও প্ৰকাশ কৰিছে কিৰ্গিস্তান কৰ্তৃপক্ষই। লক্ষণীয়ভাৱে কিৰ্গিস্তানত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বহু শিক্ষাৰ্থীয়েও বৰ্তমান চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰি আছে। অসমৰ বহু শিক্ষাৰ্থী বৰ্তমান কিৰ্গিস্তানত চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰি আছে। এইসকল শিক্ষাৰ্থী তথা অভিভাৱকৰ মাজতো এই ঘটনাই উদ্বেগৰ সৃষ্টি কৰিছে। ইপিনে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ সময়ত উভতি অহা চিকিৎসা বিজ্ঞানৰ বহু শিক্ষাৰ্থীক ভাৰত চৰকাৰে কিৰ্গিস্তানত পঢ়োৱাৰো ব্যৱস্থা কৰিছিল। সেইসকল শিক্ষাৰ্থীয়েও এতিয়া কিৰ্গিস্তানত এক আতংকময় পৰিৱেশৰ মাজত সময় কটাইছে। কিৰ্গিস্তানত এনে অপ্ৰীতিকৰ পৰিস্থিতি বিশ্বজুৰি আতংকৰ সৃষ্টি কৰাৰ সময়তেই কেইগৰাকীমান শিক্ষাৰ্থীয়ে প্ৰকাশ কৰিলে ঘটনাৰ প্ৰকৃত কাৰণ। কিৰ্গিস্তানৰ কোনো দুষ্কৃতিকাৰীয়ে বিদেশী শিক্ষাৰ্থীৰ হোষ্টেলৰ পৰা মোবাইল চুৰি কৰিছিল। ইজিপ্তৰ কেইগৰাকীমান শিক্ষাৰ্থীয়ে চোৰকেইটাক ধৰা পেলাইছিল আৰু দুয়োপক্ষৰ মাজত তৰ্কাতৰ্কিৰ সৃষ্টি হয়। বিদেশী শিক্ষাৰ্থীয়ে স্থানীয় লোকক বেয়া ব্যৱহাৰ কৰাৰ অভিযোগেৰে হঠাতে শ লোকে বিদেশী শিক্ষাৰ্থীক আক্ৰমণ কৰে। শিক্ষাৰ্থী কেইগৰাকীয়ে অভিযোগ কৰা অনুসৰি বিছকেকক আৰক্ষীয়েও আক্ৰমণকাৰী দলটোক সহায় কৰিছিল। এনেদৰে এটা সৰু চুৰিৰ ঘটনাই হঠাতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খলকণিৰ সৃষ্টি কৰিলে। আৰু এই ঘটনাৰ পিছতে আতংকিত হৈ পৰা একাংশ শিক্ষাৰ্থীৰ ভইচ মেছেজ এই মুহূৰ্তত আমাৰ হাতত আহিছে, আমি আগবঢ়াওঁ। আৰু এয়া আতংকিত একাংশ শিক্ষাৰ্থীৰ মেছেজ। আৰক্ষীও অপৰাধীৰ সৈতে লিপ্ত থকা বুলি উল্লেখ কৰিছে। মুঠৰ ওপৰত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ল। এটা মোবাইল চুৰিক কেন্দ্ৰ কৰি এই ঘটনাৰ সূত্ৰপাত হ'ল, য'ত নেকি 17 গৰাকীকৈ বিদেশী শিক্ষাৰ্থী আঘাতপ্ৰাপ্ত হ'ল।
অধিকাংশই পাকিস্তানৰ শিক্ষাৰ্থী। ভাৰত, বাংলাদেশ আৰু পাকিস্তানৰ শিক্ষাৰ্থীৰ ওপৰত আক্ৰমণ, একাংশ স্থানীয় লোকৰ। গুৱাহাটীৰ 42 নম্বৰ ৱাৰ্ডৰ পাৰিষদ মাছুমা বেগমৰ মহানুভৱতা। দুৰ্ঘটনাত পতিত মহিলাক নিজেই বাহন চলাই লৈ গ'ল হাস্পতাললৈ। ই ৰিক্সাত দুৰ্ঘটনাত পতিত হয় পথচাৰী চালমা বেগম নামৰ মহিলাগৰাকী। হাত ভাঙি যায় মহিলাগৰাকীৰ। ৰাজপথত কৃত্ৰিম বানপানীৰ বাবে নাহিল এম্বুলেঞ্চ। উপায়হীন হৈ পাৰিষদ মাছুমা বেগমে নিজেই হাস্পতাললৈ লৈ গ'ল মহিলাগৰাকীক। মহানগৰীত 12 মাহে কৃত্ৰিম বানৰ কবলত থকা এটা অঞ্চল হিচাপে বিবেচিত হৈছে হাতীগাঁৱৰ পৰা সিজুবাৰী সংযোগী পথছোৱা। নিজৰ অঞ্চলটোৰ এই অৱস্থাৰ কথা বাৰে বাৰে কোৱাৰ পিছতো বৰমূৰীয়াসকলে কোনো ব্যৱস্থা নোলোৱাত ক্ষোভ প্ৰকাশ কৰে পাৰিষদগৰাকীয়ে। ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ দিছপুৰ সমষ্টিৰ এটা ৰাজপথে যমৰ যাতনা ভোগাইছে এই পথচাৰীক। মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ হাতীগাঁৱৰ পৰা হাতীগাড়ী সিজুবাৰী সংযোগী পথছোৱা। বছৰ দিনৰ 12 মাহে কৃত্ৰিম বানপানীৰ কবলত থাকে আৰু আজি কিছু সময় পূৰ্বে এখন তাত বাহন দুৰ্ঘটনা হৈছিলে, ই ৰিক্সা দুৰ্ঘটনা হোৱাৰ পিছত এগৰাকী মহিলাই তেওঁৰ হাত ভাঙিছে আৰু সেইগৰাকী মহিলাক 42 নং পাৰিষদ যিগৰাকী মাছুমা বেগম আছে, মাছুমা বেগমে নিজৰ বাহন চলাই তেওঁক হস্পিটেললৈকে লৈ যোৱা পৰিলক্ষিত হৈছে। এই যে অতীত দৃশ্য দেখুৱাব, এইটো এটা VVIP পথ। বিশেষকৈ এই পথছোৱাৰ যি চোৱা যায় প্ৰত্যেক দিনে মন্ত্ৰী বিধায়কৰ বাহন পাৰ হয়। কিছু সময় পূৰ্বে এগৰাকী কমিশ্যনাৰৰ বাহন পাৰ হৈছে, সেই দৃশ্য আমি লাভ কৰিছোঁ। দেখি দিবচনৰ আন এটা স্ক্ৰীণত দেখুৱাবলৈ সম্ভৱ হ'ব। আৰু এই মুহূৰ্ততো অতীত দৃশ্য দেখুৱাইছে যে বুলেটখনৰ পানী কিমানলৈকে আহিছে বা ইয়াতে যিসমূহ বাহন আহিছে প্ৰত্যেকখন বাহনে এতিয়া বানপানীৰ কবলত, কৃত্ৰিম বানপানীৰ কবলত। মাছুমা বেগমে কিছু তেখেতৰ যিধৰণৰ ক্ষোভ উজাৰিছে কিছু সময় পূৰ্বে যে ইয়াতে প্ৰত্যেকবাৰে ইয়াতে যদি দেখুৱাইছে অতীত এয়া ইলেক্ট্ৰিকেল তাৰ যিকোনো মুহূৰ্তত কোনো ধৰণৰ অঘটন সংঘটিত হ'ব পাৰে বা এই ৰাজপথছোৱাত এই যিসমূহ নলা চাফা কৰে, নলাসমূহ চাফা কৰাৰ পিছত সেইসমূহ আৱৰ্জনা লৈ নাযায়, যাৰ ফলত তেখেতসকলে ক্ষোভিত হোৱা পৰিলক্ষিত হৈছে। ইয়াৰে যিসকল লোক আছে তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম, যিহেতু তেখেতসকলে প্ৰত্যেক দিনে অসুবিধাৰ সন্মুখীন হৈ থাকে। দাদা, আজি কি হৈছিলে? আজি মানে ইয়াতে এটা এক্সিডেণ্ট হ'ল পিলপিলি, মাইকী মানুহ হাতখন ভাঙিলে আৰু এজন মাইকী মানুহে ভৰিত দুখ পালে। এইটো আৰু সদায় এক্সিডেণ্ট হৈয়ে থাকে, বানপানী সমস্যা সদায়, আজি 12 মাহৰ পৰা এনেকুৱা সদায় হৈ থাকে। এইটো বৰ এইখিনি জেগাত আপোনাৰ পিলপিলি এক্সিডেণ্ট হৈ আছে, তাতে এক্সিডেণ্ট হ'লে আজি মানুহ এজনৰ মাইকীটোৰ হাতটো ভাঙি গ'ল আৰু এজন মাইকী ভৰিত দুখ পালে। এইখিনি জেগাত হৈ আছে, এইবিলাক ৰাস্তাবিলাক ঠিক নকৰে, তাৰমানে পূৰা একদম পানী পানী থাকে। এইটো বৰ বিৰাট সমস্যা হৈছে, আমি অহা যোৱা কৰাটো বৰ দিগদাৰি পাই আছোঁ ইফালে। এতিয়া ৰাজপথে আহ যাহ কৰাত অসুবিধাৰ সন্মুখীন হৈছে। সতীৰ্থ দৃশ্য দেখুৱাইছে এখন ভক্সাইগনৰ বাহন আৰু বাহনখনে সম্পূৰ্ণৰূপে আগফালে যি চাই বনেতলৈকে পানী আহিছে। এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাইছে যে বাহনখনে লৰচৰ কৰিবলৈকে সেই স্থানৰ পৰা অলপ অসুবিধাৰ সন্মুখীন হৈছিলে। বিশেষকৈ এখন MG Hector বাহন আহিছে, সতীৰ্থ দেখুৱাব এই মুহূৰ্তত যদি সম্ভৱ হয় যে বাহনখনে কি ধৰণে এটা পানীৰ যি সোঁত আছে সেই সোঁত ফালি আহিব লগা হৈছে। বিশেষকৈ এই পথছোৱাৰে VIP VVIP লোক আহি থাকে। আৰু আমি উল্লেখ কৰিছোঁ যে কিছু সময় পূৰ্বে যি দুৰ্ঘটনা হৈছিলে, দুৰ্ঘটনাত এগৰাকী মহিলা আঘাতপ্ৰাপ্ত হৈছিলে আৰু তেওঁৰ হাত ভাঙি গৈছিলে। সেইগৰাকী মহিলাক নিবৰ বাবে জৰুৰীকালীন বাহনক প্ৰথম পৰ্যায়ত ফোন কৰা হৈছিলে, কিন্তু জৰুৰীকালীন বাহনে কৃত্ৰিম বানপানীৰ অজুহাত দেখুৱাই এই স্থানলৈকে নাহিলে, যাৰ ফলত ইয়াৰে স্থানীয় যি পাৰিষদ আছে মাছুমা বেগমে তেখেতে লৈ যোৱা পৰিলক্ষিত হ'ল। আৰু মাছুমা বেগমে আমাৰ আগত কেইবাটাও তেখেতে ক্ষোভ উজাৰিছে যে বিশেষকৈ বাৰম্বাৰ তেখেতে এই যিগৰাকী বিধায়ক আছে জনাইছে বা বিভাগীয় কৰ্তৃপক্ষক জনাই আছে, কিন্তু বিভাগীয় কৰ্তৃপক্ষই কোনো কাণহে দিয়া নাই বা গুৰুত্ব দিয়া নাই, যাৰ ফলত এতিয়া তেখেতসকলে নিজে এক প্ৰকাৰ অসুবিধাৰ সন্মুখীন হৈছে। আৰু উল্লেখ কৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ দিছপুৰ সমষ্টিৰ এই পথছোৱাই প্ৰত্যেক দিনে এই ৰাজপথছোৱাৰে অহা লোকসকলক এক প্ৰকাৰ হাৰাশাস্তিৰ সন্মুখীন হৈছে, যমৰ যাতনা ভুগিছে। আজি দুৰ্ঘটনা হোৱাৰ পিছত মাছুমা বেগমে জৰুৰীকালীন বাহন 108 আৰু এম্বুলেঞ্চৰ লগত যোগাযোগ কৰিছিলে। এম্বুলেঞ্চে অজুহাত দিছে যে এই ৰাজপথছোৱা কৃত্ৰিম বানপানীৰ কবলত থাকে, আমি নাযাওঁ। তাৰপিছত মাছুমা বেগমে নিজৰ বাহনৰ জৰিয়তে সেইগৰাকী মহিলাক উঠাই লৈ গৈ হস্পিটেললৈকে লৈ যোৱা পৰিলক্ষিত হৈছে। আৰু এতিয়া ইয়াৰে স্থানীয় ৰাইজসকলে হওক বা সকলোৰে এটা ক্ষোভ আছে যে কেতিয়ালৈকে এই ৰাজপথছোৱাৰ কাম কাজ হ'ব। বিগত যদি চোৱা যায় 12 মাহ কালে এনেদৰে পানীত আছে, সেয়া লাগিলে বাৰিষাই হওক খৰালিয়ে হওক, সকলো কৈছে যে ল'ৰা ছোৱালী বিদ্যালয়লৈকে যাব নোৱাৰে, সকলোৰে অসুবিধাৰ সন্মুখীন হৈছে। এতিয়া সকলোৰে অসুবিধা কেতিয়া এই ৰাজ্য চৰকাৰে হওক বা যিহেতু দিছপুৰ সমীপতে আছে দিছপুৰে কেতিয়া এইসমূহ ঠিক কৰে, সেয়া কিন্তু এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন।